নমস্কাৰ বন্ধুসকল, মোৰ পামৰ কিছুমান পোৱালি কিনি পাব মই লৈছোঁ, আমাৰ ইয়ৰ্কশায়াৰ ডিউৰক আৰু এভন। আপোনালোকক যদি লাগে পোৱালি নিব পাৰে। ডিউৰক পোৱালি, মাইকী পোৱালিবোৰ বুকিঙেই হ'ল, মতা পোৱালি অলপ আছে। আপোনাৰ দিব পৰা হোৱাগৈ নাই, হৈছেগৈ আৰু। আপোনাৰ উইনিং কৰি থোৱা পোৱালিকেইটা, ডিউৰক এখন আছে, আপোনাৰ ডিউৰক আছে ৰঙাকেইটা পিয়'ৰ লাইন ডিউৰকৰ, আৰু ইয়ৰ্কশায়াৰ পোৱালি আছে। ডিউৰকৰ ইয়াতো এজনী আছে, ইয়াতো এটা আছে। খুব ধুনীয়া পোৱালিকেইটা আপোনালোকে দেখিছে। কাৰোবাক যদি পোৱালি লাগে ইয়াৰ পৰা লৈ যাব পাৰিব। বেছিভাগ মতা পোৱালিয়ে আছে ইয়াত।